খিৰিকিৰে কিন্তু পলাওঁ, মানে লেজাৰৰ পিছত আৰু ক্লাছ কৰা নহয়ে, খিৰিকিৰে মানে লেজাৰতে গুচি যাওঁ। কলেজীয়া জীৱন উৎপতীয়া, চিনেমা চোৱা, অমুক চোৱা, ভুমুক চোৱা, বৰ বেয়া গৈছে কলেজীয়া জীৱন। কমাৰ্চ কলেজত লগৰীয়াবিলাকৰ লগতে বন্দনাত আৰু অনুৰাধাত চিনেমা চোৱাওঁতেই যায়, বা পাৰ্চেণ্টেজ নাথাকে। মজনু বুলি এজন ল'ৰা আছিলে, তেওঁক 20 টকা এটা দিলে, 50 টকা এটা দিলে পাৰ্চেণ্টেজবিলাক দি দিয়ে, তেতিয়া পৰীক্ষা দিব পাৰিম। নমস্কাৰ, চাবলৈ আৰম্ভ কৰিছে ইউকে নলবাৰী আসাম। বহুদিনৰ মূৰত পুনৰ এটা ইণ্টাৰভিউৰ মাজলৈ আহিছোঁ আৰু আজি আমাৰ লগত উপস্থিত আছে বিশিষ্ট বাঁহীবাদক দীপক শৰ্মা ছাৰ। ছাৰ, আপোনাক স্বাগতম জনাইছোঁ আমাৰ চেনেলত। ধন্যবাদ। কি ক'ব বিচাৰিব পোন প্ৰথমে? মই এইটোৱেই ক'ম যে মই বৰ্তমান গাঁৱত আছোঁ। এইখন মোৰ মনমৰ সোণালী শৈশৱ কটোৱা গাঁও আৰু ইয়াত মই প্ৰায় আহি থাকোঁ। মই গাঁওমুখী ল'ৰা, খুব ভাল লাগে। আৰু এইখন গাঁৱৰ নাম হৈছে গৰেমাৰা পানীগাঁও, নলবাৰী ডিষ্ট্ৰিক্টৰ অন্তৰ্গত পানীগাঁও আৰু গৰেমাৰা চুবুৰী। আৰু বৰ্তমান মই ইয়াত উপস্থিত আৰু মোৰ ভাল লাগিছে তোমাৰ ইউটিউব চেনেললৈ মোৰ হেৰি আছে, শুভেচ্ছা বাণী দিলোঁ যে সকলোৱে ৰাইজে মৰম কৰক, ই উঠলি উঠক, ভাল লাগিছে মোৰ। আচলতে ছাৰ, আপোনাক আজি বিশেষ কথা নুসুধোঁ, কিয়নো আপোনাৰ বহুকেইটা ইতিমধ্যে ইণ্টাৰভিউ আছে চেনেলত যে আপোনাৰ ঘৰ ক'ত জন্ম হৈছিলে সকলোৱে সোধে। আজি আপোনাক এটা বিশেষ কথা সুধিব বিচাৰিছোঁ। এই কথাটো সুধিম যে আপোনাৰ যে বাঁহীবাদন, সেই বাঁহীবাদনৰ আঁৰত কোন আছিল পোন প্ৰথমে? মোৰ বাঁহীবাদনৰ আঁৰত ধৰা ঘৰখন আছিলে, তাৰপিছত তোমাৰ হেৰি আছিলে গাঁৱৰ এই অতলৰ কথা যে ক'লোঁ, মানে অতল লেগা তেহঁতৰ ফেমিলিটো আছিলে, আৰু বিভিন্ন ঠাইত বিভিন্ন হেৰি কৰোঁ, গান বাজনা কৰি ফুৰোঁ ইয়াতে, এই সংগীতৰ ক্ষেত্ৰত এইবিলাক আছিল আৰু। জীৱনৰ মূল লক্ষ্য কি আছিল? মোৰ আচলতে এইম ইন লাইফ, যেতিয়া বনগাঁও হাইস্কুলত মই পৰীক্ষা দিওঁ মেট্ৰিক, তেতিয়া মই মিউজিক সংগীতেই লিখিছিলোঁ, কিন্তু মোৰ সংগীতৰ প্ৰতি বৰ দুৰ্বলতা আৰু সৰুৰ পৰা ভাল পাওঁ, গতিকে মোৰ লক্ষ্য মানে সংগীতজ্ঞ হোৱাৰে এটা লক্ষ্য আছিলে। কিছুদিন আগত দেখা পোৱা গৈছিল এটা ৰোগত আক্ৰান্ত, এতিয়া কেনেকুৱা? ৰোগত আক্ৰান্তৰ মাজতে এতিয়া ভাল পাইছোঁ, 80% ভাল, 20% ভাল আছে। আৰু চবতকৈ ডাঙৰ কথা কি যে ৰোগটোও হঠাৎ তাৰমানে এই ডেংগু পালে মাজতে মোক, তাৰমানে এই বছৰটোত তাৰমানে বেয়াই গ্ৰহগতি নেকি, প্ৰথমতে পালে হেৰি এই ক'ভিড, সেইটোত ভুগিলোঁ কেইদিনমান, তাৰপিছত ডেংগু হ'ল, ভূটান গৈছিলোঁ কবি প্ৰণৱ কুমাৰ বৰ্মনহঁতৰ লগত, যাই তাতে মহে কামুৰি পৰি, তাৰপিছতে মাছ মাংস খাই দিলোঁ, গম নাপাওঁ জণ্ডিচ হোৱা বুলি, তাৰপিছত লিভাৰ একদম ডেমেজ হৈ গ'ল, বিশেষ কাৰণ এইটো, তাৰপিছত অসুখীয়া বৰ্তমান ভাল পাইছোঁ। এতিয়া সম্পূৰ্ণ সুস্থ? এতিয়া সম্পূৰ্ণ সুস্থ আৰু 80% আৰু। এটা কথা ক'ব লাগিব, এতিয়ালৈকে আপুনি বহুকেইটা বঁটা পাবলৈ সক্ষম হৈছে, তাৰ ভিতৰত যদি ক'ব যাওঁ আপোনাৰ ভাল লগা বঁটা? লগা এইটো যে নেশ্যনেল এৱাৰ্ড মহাত্মা গান্ধী বঁটা, এইটো ভাৰতবৰ্ষৰ পৰা মোক ছিলেকশ্যন কৰিছিল আৰু মোৰ ভাল লাগিছে যে সেই বঁটাটো। কেতিয়া পাইছিলে? এইটো 2 বছৰ আগত পাইছিলোঁ। প্ৰথম বঁটা কেতিয়া পাইছিলে? প্ৰথম বঁটা মই এনেইতো বঁটা সৰু সুৰা বঁটা পাই থাকোঁ, গাঁৱত কিবা মিটিং হ'ল কিবা কিবি সেইবিলাক বেলেগ, কিন্তু ভাল স্বীকৃতিপ্ৰাপ্ত বঁটা হিচাপে NETV বেষ্ট মিউজিচিয়ান এৱাৰ্ড পাইছিলোঁ, আজিৰ পৰা প্ৰায় 17 বছৰ আগত। এতিয়া আপোনাক কিছু স্কুলীয়া কথা সুধিব বিচাৰিছোঁ, স্কুলীয়া জীৱন কেনেকুৱা আছিল? স্কুলীয়া জীৱন খুব সুন্দৰ আছিল, বনগাঁও হাইস্কুলত পঢ়োঁ, ইয়াৰ পৰা একদম খোজকাঢ়ি যাওঁ, দাদাহঁতৰ সুন্দৰ সুন্দৰ হেৰি আছে, চাইকেলবিলাক আছিল, চাইকেলত যাওঁ কেতিয়াবা, কেতিয়াবা খোজকাঢ়ি যাওঁ, লগ লগৰীয়া সমৰীয়া চব বহুত এনজয় কৰিছিলোঁ স্কুলীয়া লাইফটো। স্কুলীয়া সময়ত কাজিয়া কেনেকুৱা আছিল? বিশেষকৈ মই কাজিয়া ফাজিয়া কৰা নাছিলোঁ, কিন্তু এই হেৰি কৰিছিলোঁ, মানে এই অতলহঁতৰ ঘৰত যাবলৈ বা কিবা সংগীতৰ কথা থাকিলে খিৰিকিৰে কিন্তু পলাওঁ, মানে লেজাৰৰ পিছত আৰু ক্লাছ কৰা নহয়ে, খিৰিকিতে মানে লেজাৰতে গুচি যাওঁ, কিন্তু এক পিৰিয়ড থাকোঁ কেতিয়াবা ইম্পৰ্টেণ্ট থাকিলে, বাকী 2টা পিৰিয়ড মই জীৱনত খুব কম কৰিছোঁ, ক্লাছ 5-ৰ পৰা 10-লৈ, আৰু সদায় হৈ বকনি বা এক কোপ খাওঁ আৰু, কিন্তু বাকীখিনিক প্ৰিপেয়াৰ কৰি লৈ যাওঁ, কিন্তু পলোৱা স্বভাৱটো আছিল কিন্তু স্কুলৰ পৰা, খিৰিকিৰে একদম স্কুল যোৱাৰ লগে লগে বেগটো লৈ জঁপিয়াই দিওঁ তাৰমানে। কলেজীয়া জীৱন কেনেকুৱা? কলেজীয়া জীৱন উৎপতীয়া, চিনেমা চোৱা, অমুক চোৱা, ভুমুক চোৱা, বৰ বেয়া গৈছে কলেজীয়া জীৱন, কমাৰ্চ কলেজত লগৰীয়াবিলাকৰ লগতে বন্দনাত আৰু অনুৰাধাত চিনেমা চোৱাওঁতেই যায়, বা পাৰ্চেণ্টেজ নাথাকে। মজনু বুলি এজন ল'ৰা আছিলে, তেওঁক 20 টকা এটা দিলে, 50 টকা এটা দিলে পাৰ্চেণ্টেজবিলাক দি দিয়ে, তেতিয়া পৰীক্ষা দিব পাৰিম, ঠিক সেনেকৈ মেনেজ কৰিছিলোঁ, বৰ উৎপতীয়া আছিলে। বিবাহৰ ক্ষেত্ৰত সুধিব বিচাৰিছোঁ, বিবাহ কাৰ লগত? বিবাহ মোৰ ৰঙিয়াৰ পৰা বিয়া কৰাইছোঁ, ছেফটি, তেওঁৰ নাম জিনা শৰ্মা, দেউতাকৰ নাম আছিলে খগেন চক্ৰৱৰ্তী, মই তাৰ পৰা বিয়া কৰাইছোঁ, আজিৰ পৰা প্ৰায় 14 বছৰ হ'ল।
কলেজীয়া জীৱনৰ প্ৰেম ধেমালি আছিল নে নাই? কলেজিয়াত নাই, মোৰ ৰবীন্দ্ৰ ভাৰতীত পঢ়ি থাকোঁতে এনেই আৰু চুৰচুৰীয়া কিবা কিবি এনেকৈ চোৱা মিলা এইবিলাক আছিল আৰু। এইটো কেতিয়া ডিপ্লাভ নাছিলে, মই ৰবীন্দ্ৰ ভাৰতীত গৈছিলোঁ হেৰি 89ত গৈছিলোঁ। ডবল লাইফ নে ছিংগল লাইফ? মোৰ বৰ্তমানতো মই বৰ্তমানতো বিবাহিত, কলকাতাত থাকোঁতে আৰু চুৰচুৰীয়া কিবা কিবি যিটো থাকে আৰু ল'ৰাৰ ইউথ মিউজিচিয়ান, মই মিউজিক চিউজিক কৰোঁ, কিন্তু এনেকৈ ডিপ লাভ নাছিলে মোৰ তাতে। বিয়া কেতিয়া কৰোৱা হৈছিলে? বিয়া আজি 14 বছৰ আগত ধৰা হেৰি 14 বছৰ আগত ধৰি হিচাপ কৰিছে, চোৱাচোন কিমানমান হ'ব। এটা কথা সুধিব লাগিব, প্ৰথমতে যেতিয়া আপুনি বাঁহী বজাইছিলে ভৱিষ্যতে ভাবিছিল নে যে এজন সফল বাঁহীবাদক হ'ব পাৰিম? সেনেকৈ ভবা নাছিলোঁ, কিন্তু মানে এৰি দিয়া নাই আৰু বস্তুটো, মানে যে হ'ম নে নহ'ম মইতো নাজানো, গতিকে কিন্তু মই এৰি দিয়া নাই আৰু। তাৰপিছত আৰু বহুত ওলাইছে, কিন্তু আমাৰ ভাল এটাই কথা যে আমি ক্লাছিকেল মিউজিক কৰোঁ কাৰণে আমাৰ বেছটো আছে তাৰমানে, গতিকে যিমান বাঁহীবাদক আহিলোঁ সেই যে ক্লাছিকেলৰ জেগাখিনি পূৰণ কৰিব নোৱাৰে তাতেই মাইনাছ হৈ যায় সিহঁত নিশিকে, তাৰমানে শিকিলে পাৰিলে। আমি আৰু ইণ্টাৰভিউটো বেছি দীঘলীয়া নকৰোঁ, কিয়নো ইয়াৰ আগত পুনৰ এটা ইণ্টাৰভিউ লোৱা হৈ গ'ল, গতিকে আপোনাক আৰু বেছি ডিষ্টাৰ্ব নিদিওঁ, কিন্তু শেষত আপুনি কি ক'ব বিচাৰিব? শেষত কওঁ, তোমাৰ চেনেলটো ভাল হওক বঢ়িয়াকৈ আৰু সমূহ ৰাইজক মই মোক মৰম কৰি থাকক, এনেকৈ মিউজিক চিউজিক কৰি ভালকৈ এটা নতুন লাইফ পাইছোঁ বেমাৰৰ পিছত, চবেই আশীৰ্বাদ ধৰক আৰু যেন মই নতুনকৈ ধুনীয়াহে আগৰ দীপক শৰ্মা হৈ আহিব পাৰোঁ আপোনালোকৰ ওচৰলৈ। হয়, আচলতে দেখুৱালোঁ দীপকদাৰ জীৱনৰ কিছু কাহিনী, আচলতে ছাৰে যিখিনি পাৰে আপোনালোকক ক'বলৈ চেষ্টা কৰিলে, আৰু বহুদিনৰ মূৰত পুনৰ এটা ইণ্টাৰভিউ লৈ আপোনালোকৰ মাজলৈ আহিলোঁ। ইণ্টাৰভিউটো চাই কেনেকুৱা পালে জনাবলৈ একেবাৰে নাপাহৰিব, আৰু আজিৰ ইণ্টাৰভিউটো ইমানতে সামৰিছোঁ। যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।